Hello guys, how are you? I hope you all are fine. বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিচ কৰি আছে। আজি আকৌ আহিছোঁ আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ' লৈ। এইটো ভিডিঅ'ত আমি শিকিম ইংৰাজীত কথা পাতোঁতে ব্যৱহাৰ কৰা ইংৰাজী সেন্টেন্স। তেতিয়াহ'লে আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এইটো চেনেলত নতুন আহি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যদি শেষৰ ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে নিশ্চয় ভিডিঅ'টোত এটা লাইক কৰি দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। ধন্যবাদ। When they will go, সিহঁতে কেতিয়া যাব? When they will go, সিহঁতে কেতিয়া যাব? Are you went there? আপুনি তাত গৈছিল নে? Are you went there? আপুনি তাত গৈছিল নে? For whom are you waiting? তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা? For whom are you waiting? তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা? I am waiting for bus. মই বাছৰ কাৰণে অপেক্ষা কৰি আছো। I am waiting for the bus. মই বাছৰ কাৰণে অপেক্ষা কৰি আছো। How will go? তুমি কেনেকৈ যাবা? How will you go? তুমি কেনেকৈ যাবা? I did it for you. মই এইটো তোমাৰ কাৰণে কৰিছো। I did it for you. মই এইটো তোমাৰ কাৰণে কৰিছো। I will go tomorrow. মই অহাকালি যাম। I will go tomorrow. মই অহাকালি যাম। He said to me. তেওঁ মোক কৈছিল। He said to me. তেওঁ মোক কৈছিল। I know he is a good person. মই জানো তেওঁ এজন ভাল মানুহ। I know he is a good person. মই জানো তেওঁ এজন ভাল মানুহ। I am going to market. মই বজাৰলৈ গৈ আছো। I am going to market. মই বজাৰলৈ গৈ আছো। He is going to school. তেওঁ স্কুললৈ গৈ আছে। He is going to school. তেওঁ স্কুললৈ গৈ আছে। Where did you go yesterday? তুমি যোৱাকালি ক'ত গৈছিলা? Where did you go yesterday? তুমি যোৱাকালি ক'ত গৈছিলা? I want to know. মই জানিব বিচাৰো। I want to know. মই জানিব বিচাৰো। Don't talk too much. বেছি কথা নকবা। Don't talk too much. বেছি কথা নকবা। How did this happen? এইটো কেনেকৈ হ'ল? How did this happen? এইটো কেনেকৈ হ'ল? Do you know how to do it? এইটো কেনেকৈ কৰে তুমি জানানে? Do you know how to do it? এইটো কেনেকৈ কৰে তুমি জানানে?
I can't go because of rain. মই বৰষুণৰ কাৰণে যাব পৰা নাই। I can't go because of rain. মই বৰষুণৰ কাৰণে যাব পৰা নাই। Are you afraid to see me? তুমি মোক চাই ভয় পাইছানে? Are you afraid to see me? তুমি মোক চাই ভয় পাইছানে? Is it your final decision? এইটো তোমাৰ শেষ সিদ্ধান্ত নে? Is it your final decision? এইটো তোমাৰ শেষ সিদ্ধান্ত নে? Where are you going now? এতিয়া তুমি ক'ত গৈ আছা? Where are you going now? এতিয়া তুমি ক'ত গৈ আছা? ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ আৰু যদি এতিয়ালৈকে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু মোক সাপোৰ্ট কৰিব। থ্যাংক ইউ।